কি খবর আপনাদের আশা করছি সকলে ভালে আছে আর ময়ও ভালে আছো দিয়ক যেহেতু পূজার বতর ভালে থাকবে লাগে সকলে আর সকলকে মোর তরফের দুর্গা পূজার বেচা জানালো শেষ হয়ে আর তথাপি মই লাস্টত মানে আপনাদের খুব ভগবানক জানালো আর এটা সাজি গেছি যাব ওলাইছো আর পূজাব দুর্গা মার আশীর্বাদ লব তাতে আহিবলগিয়া দিনবর ভালে ভালে পার হয় আর আপনার যাতে ভালে ভালে পার হয় আপনার বাবেও প্রে করি আর তো বলক আজি আপনার দেখাম আমার মানে বকর পূজা তো বলক বলক এখানে ঘন্টি আছে আমি দুটাই আছি একালে পূজা চাম না আর আমি জাস্ট আহি পালো আর আমি আজি আহিছোঁ অঁ বহুত দেরি হল আর আজি আমি আহিছোঁ বাকেশ্বরী মন্দিরত আর ইয়াতে বহুত ডাঙরকে পূজা হয় মানে হে আৰু গাইজ মই ইয়াতে তিনি বছৰমান হ'ল আহি আছোঁ মানে ইয়াত আহি বহুত শান্তি লাগে তো সেয়ে আহোঁ আৰু আৰু এই মন্দিৰটো আছে মানে বামুণী গাঁৱৰ পৰা অলপমান ভিতৰ ঠাইত তো আপোনালোকে যদি অহা নাই আহিব আৰু মই শুনিছোঁ মানে ইয়াত আহিলে মনৰ বাঞ্ছা মানে পূৰণ হয় বুলি তো বাকেশ্বৰী মাই মনৰ বাঞ্ছা পূৰণ কৰে আপোনালোকে আহিব যদি মানে আহিব বিচাৰে আৰু বহুতেই বেছি শান্তি লাগে দেই আৰু ইয়াতে গোটেই মানে দেৱীবোৰৰ ৰূপবোৰ আছে আৰু নটা দেৱীৰ ৰূপ আছে ইয়াতে আৰু ইয়াতে বহুত কেইটা মন্দিৰ আছে আপোনালোকে কিমান সেৱা ল'ব ইয়াতে মানে সেৱা লৈ লৈ ভাগৰ লাগি যাব মন্দিৰটোৰ পৰিৱেশটো যে ইমানেই ভাল লাগে একদম মানে কি ক'ম আপোনালোকে হয়তো দেখি গমে পাইছে কিমান ভাল লাগিব আপোনালোকে আহিব এবাৰ বহুত ভাল লাগে ইয়াৰে ফিল্ডখন বহুত ডাঙৰ হয় বহুত ডাঙৰ ফিল্ড হয় দোকানো বহুত আহে কিন্তু আমাৰ মানে এতিয়া দোকান চোৱাৰ টাইম নাই ঘৰত যাবৰে হ'ল গাই আৰু আমি ফাইনেলি বকো আহি পালোঁ বকো আহি পোৱাৰ পিছতহে মানে জানটো ভাল লাগে যিমান যি হ'লেও নিজৰ ফাইনেল আৰু এইখন হৈছে আমাৰ বকৰ পূজা বকত এখনে নহয় চাৰি পাঁচখনমান পূজা হয় কিন্তু গোটেইখন পূজাত নাযাওঁ এইখন পূজাতে আহোঁ বেছিভাগ আৰু আমি এতিয়া লাষ্ট বকৰ পূজাখনে চাম ইয়াতে লগ পালোঁ ভাইটি আৰু মা এইটো মন্দিৰটো নতুনকৈ বনাইছে দুৰ্গা মন্দিৰ হয় আৰু বকতে আছে মন্দিৰটো তো আপোনালোকে আহিব কেতিয়াবা আমাৰ বকত ফুৰিব এটা নেকি
অবস্থা যোৱাকালি এই অবস্থা দেখি দোকানে নাচালো আমি মোৰ যে গাইজ এইবোৰ বস্তুহে পচন্দ লাগে মানে যিমান যিয়ে নহওক কিয় এইবোৰ বস্তুহে ভাল লাগে এইবোৰ বস্তুৱে লৈ যাব মন যায় কিন্তু মায়ে মোক নিদিয়ে গাইজ কি কৰিম আৰু উপায় নাই বহুত জলদি ডাঙৰ হ'লোঁ যেন লাগিছে গাইজ মানে পুতলাবোৰ দেখিলে এনেকুৱা লাগে আৰু যেন সৰু হৈ যাওঁ আমাৰ দিনত ইমান ধুনীয়া ধুনীয়া পুতলা নাছিলে আজিকালি যিমান ওলাইছে মানে আৰু এই দলবোৰ যে দেখিছে এনেকুৱা দল মই প্ৰায়ে লৈ গৈছোঁ পূজাত আৰু লৈ আহি ঘৰত মানে পূৰা চুলি তুলিবিলাক মানে মেকআপ কৰি দিওঁ আৰু ঘৰত আনি বেগকেইটা বহুত ভাল লাগিছিল কিন্তু দামটো যে কৈছে একদম দাঙিব নোৱাৰাকৈ কৈছে দামটো পূজা বুলি একো লোৱাই নহ'ল গাইজ মানে একো বিচাৰিয়ে নাপালে একো ভালেই নালাগিল আজিকালি ভালেই নালাগে গাইজ একো বস্তু আৰু তাৰপিছত মায়ে মানে পাকঘৰৰ বস্তুৱে লৈ ল'লে আৰু এতিয়া আমি ঘৰতে যাব লাগিছোঁ একদম ঘামিজুলি অৱস্থা নাই তো ভাগৰো লাগিছে যিহেতু দিনটো এনেকৈ আছে এইফালে আমাৰ গুণগুণীয়াও এজনী তাইৰ বান্ধৱীক লগ পালে তাহাঁতৰ কি ফূৰ্তি ফ্ৰেণ্ড লগ পাইছে আমাৰ গুণগুণে ইমান যে ফূৰ্তি দুইটাৰে লগ পায় মানে স্কুলত একেলগে বহে একেলগে আহে মানে সিহঁত দুইটাই মানে লগ কেতিয়াও নেৰে আৰু আহি আহি আজি পূজাটো লগ পালে তো দুইটাৰে বহুত ফূৰ্তি লগ পায় ঘৰত যোৱাৰ আগত মোৰ সবচে ফেভৰেট বস্তুবিধৰ ওচৰত আহিলোঁ মানে জিলাপি ল'ব আহিলোঁ পূজা চাব আহিছোঁ আৰু জিলাপি লৈ নাযাম এইটোতো হ'বই নোৱাৰে